আজিৰ কেবিনেটত এটা বিতং আলোচনা হৈছে আৰু মই আগতে কৈ আহিছিলোঁ যে আমাৰ ফালৰ পৰা আমি স্বাস্থ্য বিভাগক অনুৰোধ জনাইছোঁ তেওঁলোকে আমাক জনাব স্বাস্থ্য বিভাগে আজি এটা কেবিনেটত প্ৰেজেণ্টেশ্যন দিছে প্ৰেজেণ্টেশ্যনটোত তেওঁলোকে কৈছে যে মে জুন মাহটোত 11 বছৰ বয়সৰ পৰা 18 বছৰ বয়সলৈকে যিসকল ব্যক্তি আছে এনে 25,000 লোক আক্ৰান্ত হৈছে আৰু পাৰ্চেণ্টেজ হিচাপত আমাৰ দুটা মাহত যিমানখিনি লোক কোভিডত আক্ৰান্ত হৈছে তাৰে 10% হ'ল 11 বছৰৰ পৰা 18 বছৰ এতেকে তেওঁলোকৰ স্বাস্থ্য বিভাগে কৈছে যে পৰীক্ষা অনুষ্ঠিত কৰাটো এইটো পাৰ্মিচিবল নহয় গতিকে এই পৰামৰ্শটোহে তেওঁলোকে দিছে আৰু যিহেতু আমাৰ পৰীক্ষা বোৰ্ড এখনে পৰিচালনা কৰে কাউন্সিলে পৰিচালনা কৰে তেওঁলোক বহু পৰিমাণে অট'নমাছ ইন নেচাৰ গতিকে অহা 18 তাৰিখে আমি 18 তাৰিখৰ ভিতৰত বোৰ্ডৰো মিটিং হ'ব কাউন্সিলৰো মিটিং হ'ব শিক্ষা বিভাগে অন্যান্য যি ষ্টেক হোল্ডাৰ আছে সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা সাহিত্য সভা তেওঁলোকক মাতি আমি আগতে আলোচনা কৰিছিলোঁ তেনেধৰণৰ আকৌ এখন মিটিং হ'ব আৰু সেই মিটিংখনত আমি চূড়ান্ত সিদ্ধান্ত শিক্ষা বিভাগে গ্ৰহণ কৰিম আৰু সেই সিদ্ধান্ত শিক্ষা বিভাগক লোৱাৰ কাৰণে কেবিনেটে আমাক এম্পাৱাৰ কৰিছে স্বাস্থ্য বিভাগে যদি অনুমতি নাথাকে তেতিয়াহ'লে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নাযাব বুলি আপুনি উল্লেখ কৰিছিল অৰ্থাৎ আপোনাৰ এই যিহেতু অনুমতিয়ে নাই স্বাস্থ্য বিভাগে অনুমতি নিদিলে পৰীক্ষাটো বাতিল হ'ব নেকি কথাবিলাক ইমপ্লাইড মিনিং কিছুমান থাকে মই যিটো কৈছোঁ সেইটোৰ ওপৰত আপুনি কেনেধৰণে বুজি সেইটো আপোনাৰ কথা স্বাস্থ্য বিভাগে কৈছে যে পৰীক্ষা পাতিব পৰাটো এই মুহূৰ্তত অনুমতি দিব পৰা এইটো পাৰ্মিচিবল নহয় কিন্তু সিদ্ধান্তটো শিক্ষা বিভাগে গ্ৰহণ কৰিব শিক্ষা বিভাগৰ অধীনত সেৱা আৰু কাউন্সিল আছে তেওঁলোক মূল ইয়াৰ কৰ্তৃত্বদায়ী সংগঠন গতিকে 18 তাৰিখে সিদ্ধান্ত গ্ৰহণ কৰে।